Ladies and gentlemen, বস্তুটোত আমি আৰু অনুৰোধ মৰমে এবাৰৰ যিটো এপ্ৰোচ ইয়াত এনফোর্সমেন্টটো কেনেকৈ হ'ব নিয়ম বনাব পাৰি কিন্তু নিয়মবোৰ যদি এনফোর্স নহয় নিয়মবোৰ বনোৱাটো অর্থহীন গতিকে ৰাইজৰ জ্ঞাতার্থে এটো জনোৱা যায় যে এতিয়া প্ৰগ্ৰাম কৰিবলৈ সাংস্কৃতিক অনুষ্ঠানে হওক কিবা প্ৰগ্ৰাম কৰিবৰ কাৰণে তেখেতলোকে অনুমতি লয় আৰু ডি চিয়ে এছ পি সোধে এইটো কি কৰিম তেতিয়া এছ পিয়ে অৰ্গেনাইজাৰৰ লগত কথা পাতি এইটো দিব লাগে নালাগে সিদ্ধান্তটো লয় ডি চিক জনায় যে এইটো ৰিকমেণ্ড কৰা হৈছে বা এইটো নাই কৰা সেই মৰ্মে এই অৰ্ডাৰটো ওলোৱাৰ পিছত এতিয়া যিটো কৈছে অপেন এৰিয়াত মুকলি অঞ্চলত ফিল্ডে হওক বা যেনেকুৱা কিবা ফাংচন চলি আছে যি ধৰণৰে ফাংচন নহওক মুকলি ধৰণৰ জেগাত তাত কেপাচিটিৰ কেৱল 50% বা টোটেল 400 মানুহ যিটোৱে কম সেইটোৱে এলাউ কৰা হ'ব গতিকে ৰাইজে এইটো বুজিব অৰ্গেনাইজাৰসকলে বুজিব যে যদিও কিবা প্ৰগ্ৰাম এটা বিশেষ সময়লৈকে দিয়া হৈছে অনুমতি কিন্তু প্ৰগ্ৰামটো পাতোঁতে মানুহ হ'ব লাগিব সেই জেগাটোৰ কেৱল আধাখিনি ভৰাকৈ বা 400 মানুহ তাতকৈ বেছি হ'ব নোৱাৰে মানুহ আৰু যদি এইটো ভিডিঅ' কৰা হ'ব পুলিচৰ তৰফৰ পৰা মেজিষ্ট্ৰেচি লগত লৈ পেলাই আৰু এই এনফৰ্চমেণ্টবোৰৰ দায়িত্ব হ'ল ডি ডি এম এ ডিষ্ট্ৰিক্ট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি জেনেৰেলি এজন এ ডি চি থাকে আৰু লগত অন্যান্য সকলো থাকিব এইবাৰ ইউনিফৰ্ম পৰিহিত বিশেষকৈ ট্ৰান্সপৰ্টৰ হ'ব আৰু মই গভৰ্ণমেণ্ট অফ আছামক ধন্যবাদ জনাইছোঁ এই ৰিকুৱেষ্টটো আমাৰ তেখেতলোকে গ্ৰহণ কৰিলে কাৰণ পুলিচৰ কাৰণে অকলে কাৰণ বহুত কাম থাকে যোৱাকালি পৰহি গফুৰ নামৰ এটা তিনিটা হত্যাকাণ্ডত জড়িত এজন ব্যক্তিয়ে জেলৰ পৰা আনোতে এম এম চিলে কাৰণ ক'ভিড পজিটিভ হ'ল জাপ মাৰি দিলে জাপ মাৰি পলা গ'ল তেওঁক আজি ৰাতিপুৱা ধৰা হৈছে ক'ভিড পজিটিভ কেছ এজন দুৰ্ধৰ্ষ ডকাইত আজি ধৰা হৈছে তেওঁ এইবিলাকত লাগি থাকিবলৈ আইন শৃংখলাজনিত অপৰাধ বা অন্যান্য উগ্ৰপন্থা জড়িত ইছ্যুজ তাতো পুলিচ বহুত জড়িত থাকিব লাগে গতিকে আমি কেৱল পুলিচে এইটো কৰি থাকিব নোৱাৰে তথাপি ৰাইজৰ সহযোগত বা বাকী সংশ্লিষ্ট ডিপাৰ্টমেণ্টৰ সহযোগত আমি এইখিনি কৰিম আৰু ৰাইজৰ পৰা এইখিনি সহযোগ আমি অনুৰোধ কৰিছোঁ সেইটো হ'ল এবাউট প্ৰগ্ৰেম মানে বিশেষকৈ স্কুল কলেজবিলাকৰ ক্ষেত্ৰতো এতিয়া যিখিনি নীতি নিৰ্দেশনা বান্ধি দিয়া হৈছে বিশেষকৈ মাস্ক পৰিধান নকৰা ক্ষেত্ৰত বা থু পেলোৱা ক্ষেত্ৰত ৰাজহুৱা স্থানত ছ'চিয়েল ডিষ্টেঞ্চিং মেইনটেইন কৰা ক্ষেত্ৰত আমি পুলিচে জেনেৰেলি লাঠি নুঘূৰাওঁ বুলি ভাবোঁ মানে কোনোবাই যদি কিন্তু পুলিচক বা আমাৰ এনফৰ্চিং অথৰিটিক চেলেঞ্জ কৰে যদি আক্ৰমণ কৰিবলৈ উদ্যত হয় তেতিয়াহ'লে আমাৰ লাঠি ঘূৰিব গতিকে মই সদাশয় ৰাইজক অনুৰোধ কৰিছোঁ যাতে এই আইনবিলাক যিখিনি বনোৱা হৈছে নীতি নিৰ্দেশনা এইখিনি খুব দায়িত্বশীল নাগৰিকৰ পৰিচয় দি সকলোৱে মানি চলে গতিকে এইটো মোৰ ফালৰ পৰা আমাৰ চৰকাৰৰ তৰফৰ পৰা এটা বিনয়েৰে আমি অনুৰোধ জনাইছোঁ বিশেষকৈ সাধাৰণ শ্ৰেণীৰ মানুহখিনিক 1000 টকা এটা মই ফাইন কৰা পোষকতা এনেই নকৰোঁ যদিহে তেওঁলোকৰ বিপদটোৰ পৰা আঁতৰি থাকে গতিকে তেখেতলোকে মাস্কটো পিন্ধিব লওক একো দাম নহয় যদি মাস্কৰ অসুবিধা হৈছে ল'বলৈ আমি দিম মাস্ক ক'লেই হ'ল যে মোক মাস্ক এটা দিয়কচোন মই পুলিচক নিৰ্দেশনা দিছোঁ কোনোবাই মাস্ক খুজিলে দি দিব ফ্ৰীতে কাৰোবাক দৰকাৰ আছে ফ্ৰীকৈ দি দিব কিন্তু মাস্ক পিন্ধিব লাগিব আৰু যদি পুলিচক ওলটাই গালি পাৰিবলৈ আহিলে তেতিয়াহ'লে আই এম চৰি তেতিয়াহ'লে অলপ বল প্ৰয়োগ হ'ব পাৰে গতিকে ঠিক তেনেকৈ বাকীবোৰ নীতি নিৰ্দেশনাৰ ক্ষেত্ৰতো মই অনুৰোধ কৰিম যাতে এটা বেয়া পৰিস্থিতি বা
বেয়া ধরনের ব্যবস্থা আমি যাবলগিয়া নহয়। আমি সেই মর্মে সকলকে অনুরোধ করছো আইপিসি সেকশনত হলে কিন্তু জেলত যাব লাগিব, আর যদি ডিএম অ্যাক্ট হয় তেতিয়া ফাইনের কথা আছে বা তেওঁলোক বেইল দিব পৰা যাব, আর আদারওয়াইজ বিশেষ কেটামানের ক্ষেত্র 1000 টাকাকে ধরি বা অন্যান্য ফাইন ধরনের কিছু জরিমানা হব। গতি সদ্যহতে থুরতে মানে এইটুকু কইসু এই আরম্ভণি 30 এপ্রিললৈকে এইখিন নীতি নির্দেশনা দিয়া হয়েছে। এই চা হয়েছে যে অসুখটোর বা তার সংক্রমণটোর কেনেবাকে আমি চেইনটো রুট করব পারো নাকি, সেইটো কারণে প্রচেষ্টা ইয়াত সকলোরে সহযোগিতা লাগিব। অসম সরকারের হয়ে অসম পুলিশের তরফের মানে সকলকে সবিনয় আহ্বান জানাইছো, সকল এন জি ও সকল সংগঠন রাজনৈতিক বেরাজনৈতিক অরাজনৈতিক আর বিশেষকে আমার মাননীয় সংবাদসেবী বন্ধুসকল আপনাদের বড় সুন্দর ভূমিকা এটা পালন করে আছে। বিশেষকে মাস্ক পরিধানের ক্ষেত্র যেটু আপনাদের বলিষ্ঠ এটা আমার ফোর্স মাল্টিপ্লায়ারের ভূমিকা পালন করে আছে, এই করে যাবলে মানে অনুরোধ করম। আর এই ক্ষেত্র বিশেষকে এইবর এনফোর্স করার ক্ষেত্র আপনাদের যাতে আমার সঙ্গী হয় আর সেইটার কারণে মানে আপনাদের আহ্বান জানাইছো। থ্যাংক ইউ।